বন্ধুসকল নমস্কাৰ, আজি আপোনালোকলৈ বহু হাজাৰ ভেকেঞ্চিৰ ইনফৰ্মেশ্যন লৈ আহিছিলোঁ। তেনেহ'লে বন্ধুসকল দেৰি নকৰো, আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'টো। বন্ধুসকল, মই পোনপ্ৰথমে আপোনালোকক স্ক্ৰীণত দেখুৱাবলৈ যত্ন কৰিছোঁ যে এপ্লাই কৰিবলৈ হ'লে ডেটটো হ'ব, অনলাইন ডেট আৰম্ভ হ'ব 7/9/2022 পৰা, লাষ্ট ডেটটো হ'ব 27/9/2022। বন্ধুসকল, প্ৰথমটো এক্সামিনেশ্যন তেওঁলোকে November 2022 ভিতৰত পতাৰ কথা উল্লেখ কৰিছে, আৰু দ্বিতীয়টো এক্সামিনেশ্যন December 2022 বা January 2023। তাৰপিছত বন্ধুসকল, এই পদকেইটাৰ বাবে এপ্লাই কৰিবলৈ হ'লে প্ৰাৰ্থীৰ মিনিমাম বয়সটো হ'ব 20 বছৰ আৰু মেক্সিমাম বয়স হ'ব 28 বছৰ। যিসকল প্ৰাৰ্থী কেটেগৰী থাকিব তেওঁলোকে অফিচিয়েলি যিখিনি ৰিলেক্সেশ্যন পাব লাগে সেইখিনি সম্পূৰ্ণকৈ পাব বুলি তেওঁলোকে উল্লেখ কৰিছে। তাৰপিছত বন্ধুসকল, মই জনাবলৈ বিচাৰিছোঁ যে এই পদকেইটাৰ কাৰণে এপ্লাই কৰিবলৈ হ'লে প্ৰাৰ্থীৰ শিক্ষাগত অৰ্হতা, ইয়াত লিখিছে যে যিকোনো ৰিকগনাইজ ইউনিভাৰ্চিটিৰ পৰা গ্ৰেজুৱেশ্যন কৰা হ'লে প্ৰাৰ্থীয়ে এই পদকেইটাৰ বাবে এপ্লাই কৰিব পাৰিব। তাৰপিছত বন্ধুসকল, মই জনাবলৈ বিচাৰিছোঁ যে এই পদকেইটা ক'ত মুকলি হৈছিলে। এই পদকেইটা মুকলি হৈছিলে আমাৰ যি ষ্টেট বেংক অফ ইণ্ডিয়া, ভাৰতীয় ষ্টেট বেংকে তেওঁলোকৰ 5000 ক্লাৰিকেল ভেকেঞ্চিৰ কাৰণে আবেদন বিচাৰিছে। যে বন্ধুসকল, মই জনাবলৈ আৰু এটা কথা উল্লেখ কৰিছোঁ যে এই ৰিক্ৰুইটমেণ্টত আমাৰ অসমৰ কাৰণে কিমান পোষ্ট তেওঁলোকে মুকলি কৰিছে। তে বন্ধুসকল, আপোনালোকে চাবলৈ যত্ন কৰিব, মই স্ক্ৰীণত দেখুৱাবলৈ যত্ন কৰিছোঁ, অসমৰ কাৰণে তেওঁলোকে 258টা পদ মুকলি কৰিছে এই এডভাৰটাইজটোৰ যোগেদি। তে যে বন্ধুসকল, মই জনাবলৈ বিচাৰিছোঁ যিসকল প্ৰাৰ্থী এপ্লাই কৰিম বুলি ভাবিছে তেওঁলোকে কাইণ্ডলি অফিচিয়েলি যিখন তেওঁলোকৰ এডভাৰটাইজমেণ্ট ইছ্যু কৰিছে ডাউনলোড কৰি পঢ়ি শুনি বুজি এপ্লাই কৰিব পাৰি।